ইয়াত এখন গাঁও আছিলে আর এই গাঁখন আসলে বহুতো মানুষ আর আসাম টাইম সিক্সর সমূহ দর্শক আজ বিশেষ খন্দলে আমি স্বাগত জানিয়েছ আসল আজ আমি উপস্থিত আছো এখন বিশেষ গাঁত যখন গাঁক আসলে মাতৃগাঁও কলে ভুল নহে মাতৃগাও মোট বাফলে যে রাস্তা এই রাস্তাটুদি আসল আমি বরপেটা যাও আর সফালে যে রাস্তা আছে এই পিনে উভয় পড়ল আৰু মোৰ পিছফালে এখন বিশেষ গাঁও আছে যাক আমি মাতৃগাঁৱৰ নাম দিছো সেইখন হ'ল ৰঙাপানী গাঁও তাক স্থানীয় ভাষাত ৰাঙাপানী বুলিও কয় আজি আমি ৰাঙাপানী বা ৰঙাপানী গাঁৱৰ বিভিন্ন দৃশ্যাংশ আমি দেখাবলৈ চেষ্টা কৰিম ইয়াত বিভিন্ন ব্যক্তিৰ লগত কথা পাতিম আচলতে ঐতিহাসিক গাঁওখনৰ ইতিহাস কি ইয়াৰ মানুহবোৰনো কৰ কি আছিলে এইসমূহ দৃশ্যাংশ আমি দেখাবলৈ চেষ্টা কৰিম বঙাইগাঁও জিলাৰ এখন ঐতিহাসিক গাঁও হ'ল ৰঙাপানী প্ৰায় চাৰিশৰ পৰা পাঁচশ বছৰীয়া এই গাঁওখনৰ মূল প্ৰৱেশ তাৰদি সোমাই পোৱা যায় শ্ৰী শ্ৰী বৰ্তাৰ খেলিয় নামঘৰ বুকুত বহুতো ইতিহাস লৈ থকা এই প্ৰাচীন ৰঙাপানী গাঁওখনৰ যোগাযোগ ব্যৱস্থা যদিওবা আজি বহুতো উন্নত এসময়ত খুবেই ভিতৰুৱা আছিলে এই গাঁওখন বাট পথসমূহ আছিলে খুবেই জৰাজীৰ্ণ তথাপিও অতীতৰ দৰেই আজিও সেউজীয়া হৈ আছে বঙাইগাঁও জিলাৰ এইখন ঐতিহাসিক গাঁওৰে প্ৰণৱেশ্বৰ মেমৰিয়েল হায়াৰ ছেকেণ্ডেৰী এজনী বিষয় শিক্ষয়িত্ৰী তেখেতৰ পৰা আমি ৰঙাপানী গাঁৱৰ ইতিহাস সম্পৰ্কে অকণমান জানিব বিচাৰিম নমস্কাৰ উম আমক মই ধন্যবাদ জনাইছো এই ৰঙাপানী গাঁওখন বহুত পুৰণি গাঁও প্ৰায় পাঁচশ ছশ বছৰীয়া পুৰণি এখন গাঁও যিখন গাঁৱৰ ইতিহাস খুচৰিবলৈ গ'লে বহুত দীঘলীয়া হ'ব কিন্তু আজি দুখৰ বিষয় যে এই গাঁওখন সংকীৰ্ণ হৈ একেবাৰে মানে কম পৰিসৰত উপনীত হৈছেহি কাৰণ এই গাঁওখনৰ এটা সময়ত যাতায়াত ব্যৱস্থা আই নদী মানা নদী এইবিলাকৰ মানে কবলত পৰি পেলাই এই গাঁওখনৰ মানুহবিলা বাসিন্দা নামনি অসমৰ বহু ঠাইলৈকে গুচি গৈছে ক'বলৈ গ'লে সৰভোগ অভয়পুৰী বঙাইগাঁও মালিগড় সৃজন গাম এইবিলাকৰ পুৰণি মানুহবিলাক এই গাঁৱৰে বাসিন্দা আছিলে এই গাঁৱৰে বাসিন্দা আছিলে কিন্তু আজি সময়ৰ সোঁত পৰি পেলাই এই গাঁওখন তেনে সংকীৰ্ণ হৈ গ'ল আৰু ভৱিষ্যতে এই গাঁওখনৰ কেনেকুৱা মানে হ'ব সেইটো ক'ব পৰা নাযায় কাৰণ চাৰিওফালৰ পৰা এটা প্ৰত্যাহ্বান আহি আছে আমি এতিয়া উপস্থিত আছো ৰঙাপানী বা ৰঙাপানী গাঁও মোৰ পিছফালে যিটো মানুহৰ সুঁতি আসলে এটা সময় এই মানাহ নদীটে খুব ডর আসে বা খুব ভয়ঙ্কর রূপ ধরেছিল যার কারণে ইয়ার মানুহ পুরনি মানুষ পৰা বিতাড়িত হয়ে বা ইয়ারপা গুছি গিয়ে পেলে অভয়াপুর সর রোগ বা সমগ্র নামনি বিভিন্ন ঠাইত বিয়পি পরিচলের মানাহ নদী একটু জোর বা শপতি নাই বলে কোবা আসলে সুতি হিসাবে হে রয়ে গা এয়াই সেই প্রাচীনতম মানাহ নদীর সুতি যার সেই সময় কোবাল হাতত দিশহাৰা হৈ এই মৰমৰ ৰঙাপানী গাঁও এৰিবলৈ বাধ্য হৈছিলে সেই সময়ৰ ৰঙাপানী গাঁৱৰ বাসিন্দাসকল আমাৰ গাঁৱত জীৱিকাৰ হেৰি হ'ল খেতি প্ৰধান আৰু কিছুমানে গো পালন কৰে আৰু মানুহ আমাৰ ইয়াত সত্তৰ আশী ঘৰমান মানুহ আছে আৰু কিছুমান চাকৰি কৰে এইখিনিয়ে ইয়াৰে খেতি কি কি খেতি কৰে এনে শালি খেতি মাকৈ খেতি আৰু শাক পাচলিৰ কিছুমান খেতি কৰা হয় ঐতিহাসিক ৰঙাপানী গাঁৱৰ প্ৰধান কীৰ্তি হ'ল শ্ৰী শ্ৰী নাৰায়ণ দাস ঠাকুৰ আটা সত্ৰ এইখন এখন সত্ৰ শ্ৰী শ্ৰীনাৰায়ণ ঠাকুৰহঁতাৰ সত্ৰ এই সত্ৰখন বহুত পুৰণি প্ৰায় পাঁচশ বছৰীয়া এখন পুৰণি সত্ৰ এই সত্ৰখন প্ৰথমতে আছিলে ব্ৰহ্মপুত্ৰ পাৰৰ হালধীয়া গ্ৰাম নামৰ এডোখৰ ঠাইত কিন্তু ওঠৰশ সাতান্নব্বৈ চনত এটা ডাঙৰ ভূকৱত সেই সত্ৰখন সম্পূৰ্ণৰূপে যা যায় আৰু তাৰেই তেওঁৰেই বংশধৰসকলে শিষ্য প্ৰশিষ্যসকলে এই সত্ৰখন এই মানা নদীৰ পাৰলৈকে শঙ্করদেব মহাপুরুষজনার প্রধান শিষ্যবিল ভিতর এই নারায়ণ দাস ঠাকুর তেওঁ এজন আসে হয় আসিল এইখানে শ্রী শ্রী নারায়ণ দাস ঠাকুরাটা সত্র যত্রখানে আজও রঙাপানিগত বিভিন্ন জাতি সম্প্রদায়ের মাজত শ্রীমন্ত শঙ্করদেব কৃষ্টি সংস্কৃতি বর্তায় রখাত এক বিশেষ ভূমিকা পালন কৰি আহিছে অধিকাৰী নাথ কলিতা নাপিত মহন্ত ইত্যাদি বিভিন্ন সম্প্ৰদায়ৰ মিলন ভূমি এই ৰঙাপানী গাঁৱত আজিও সম্প্ৰীতি নিদৰ্শন বিশেষভাৱে মন কৰিবলগীয়া আমাৰ লগত আছে ৰঙাপানীত অৱস্থিত নাৰায়ণ দাস ঠাকুৰ আটাৰ সত্ৰৰ সত্ৰাধিকাৰ প্ৰমোদ কুমাৰ অধিকাৰী এই গাঁওখনৰ আচলতে কি কি সম্প্ৰদায়ৰ লগ আছে এইখন গাঁৱত সাধাৰণতে আমাৰ ঠাকুৰ এটা পুৰুষৰ বংশধৰ কিছু আছে লগতে কলিতা মানুহ কিছু আছে লগত নাট সম্প্ৰদায়ৰো কিছুমান আছে কিছুমান আপোনাৰ এই আৰু বেলেগ বেলেগ সম্প্ৰদায়ৰ আছে ৰাজবংশী সম্প্ৰদায়ৰো আছে আমি গোটেই একেলগে এই সত্ৰখনত বসবাস কৰি আছোঁ সত্ৰখনক কেন্দ্ৰ কৰি আমি বসবাস কৰি আছোঁ এই সত্ৰখনে চৰকাৰৰ পৰা কিবা সাহায্য বা অনুদান পাইছে নেকি সৰ্ব বহুত সহায় সহযোগ পাই আছে আমি বহুত এতিয়ালৈকে আপোনালোকে হয়তো গৈছিল সত্ৰখনত যিখিনি ডেভেলপমেণ্ট দেখিছে সেইখিনি বৰ্তমান চৰকাৰে দিয়াৰ টকা পইচাৰে আমি সেইখিনি আমি কৰিছোঁ যিহেতু আমি খুব সীমিত মানুহ আছে আমাৰ নিজা কোনো চ'ৰ্চ নাই তেনেকৈ আমি ডেভলপ কৰাৰ কাৰণে গতিকে চৰকাৰৰ পৰা যিখিনি পাওঁ সেইখিনিৰে আমি সাধাৰণতে কামবোৰ কৰি আছোঁ ইয়াতে বানে সৃষ্টি কৰা সৰুবোৰ পুখুৰীসমূহৰ অৱস্থান এতিয়াও খুবেই স্পষ্ট এইখন ৰঙাপানী গাঁৱত যাৰ কাৰণে প্ৰতিঘৰ মানুহৰ পদূলিয়ে পদূলিয়ে বাৰী বাৰীয়ে এতিয়াও সৰুবোৰ পুখুৰীৰ অস্তিত্ব দেখা যায় সৰুকৈ গঢ়ি উঠা বিভিন্ন সম্প্ৰদায় জাতি ধৰ্মৰ মিলনভূমি ৰঙাপানী বজাৰখনেই হ'ল এই অঞ্চলৰ মানুহৰ বজাৰ সমাৰৰ প্ৰধান স্থল আয়তনত সৰু হ'লেও কেইবাটাও মন্দিৰ নামঘৰ আৰু লগতে সত্ৰখন লৈ আজিও নিজকে সগৌৰৱে থিয় কৰাই ৰাখিছে এইখন ঐতিহাসিক ৰঙাপানী গাঁৱে এইখন ৰঙাপানী গাঁৱতে উপজি এইখন ৰঙাপানী গাঁৱতে শিক্ষা দীক্ষা লৈ আজি অসমৰ বিভিন্ন স্থানত সংস্থাপিত হোৱা মানুহবোৰে জানো আজিও মনত পেলায় তেওঁলোকৰ জনমভূমি এইখন ঐতিহাসিক ৰঙাপানী গাঁওক ইত্যাদি বিভিন্ন প্ৰশ্নলৈ আমি অৱশেষত উভতিলোঁ ঐতিহাসিক ৰঙাপানী গাঁৱৰ বুকুৰ পৰা